বানপীড়িত ৰোখৰ সন্মুখীন প্ৰমিলায়নী ব্ৰহ্ম। আপোনালোক আহিলে সব বস্তু একদম তেল নিমখ কিমান আছে সব লগাই ধুনীয়া কৰি দিয়ে। প্ৰশাসনৰ নিলিপ্ততা প্ৰত্যক্ষ কৰিলে বনমন্ত্ৰী। দেখা পালে কিদৰে বানপীড়িতক ঠগিছে প্ৰশাসনে। এয়া প্ৰমিলায়নী ব্ৰহ্ম। প্ৰমিলায়নী ব্ৰহ্ম গৈছে লক্ষীমপুৰলৈ উদ্দেশ্য বানপীড়িতক লগ ধৰা। নদী বান্ধৰ বিৰুদ্ধে খুব উঠাইলে বানপীড়িত। বিজ্ঞানসন্মতভাৱে ৰঙানদী প্ৰকল্প নিৰ্মাণ হোৱা নাই কিয়? প্ৰমিলায়নী ব্ৰহ্মৰ সৈতে বানপীড়িতৰ মতভেদ। প্ৰশাসনে কিদৰে বানপীড়িতক ঠগি আহিছে সেই বিষয়ে বনমন্ত্ৰীৰ ওচৰত খুব উজাৰে বানপীড়িত। বস্তুবোৰ পৰি আছে দেখিছে, দুজন মানে কঁহিয়াই আছে আপোনাক নেদেখিবৰ কাৰণে, মই বন্ধ কৰি থৈ গৈছোঁ। এই যে এইবোৰ এইবোৰ বস্তুবোৰ পেলাই থৈছে যে এইবোৰ পাহাৰবোৰ অলপ, মই বোলো বাইদেউ আহি দেখক তেতিয়াহে গম পাব। বুজি পাইছে আপুনি? আপোনালোক আহিলে সব বস্তু একদম তেল নিমখ যিমান আছে সব লগাই ধুনীয়া কৰি দিয়ে। অচল চৰিত্ৰটো দেখিবলৈ নিদিয়ে তেওঁলোকে জিলা প্ৰশাসনে। আপুনি এজন চৰকাৰী মানুহ হিচাপে এতিয়া সিদ্ধান্ত লৈ লগে লগে একচন লওক যে বিজ্ঞানসন্মতভাৱে বান্ধটো নিৰ্মাণ কৰক। বুজি পাইছে? মই আপোনাক দুখিব অহা দুখা নাই, আপুনি এইটো ডিপাৰ্টমেণ্টৰ মানুহ নহয়, মই জানো। কিন্তু প্ৰমিলায়নী ব্ৰহ্মই নীৰৱে এই কথাবোৰ শুনি থাকি উভতি আহিবলৈ বাধ্য হয়। এইবোৰ অজিত মেধি, আসাম টক্স, উত্তৰ লখিমপুৰ।